মন্দির ভাগ তো বহুতে প্রমাণিক যিছে ভক্তরে তাকে পাইছে আর বিবাহর ক্ষেত্রে বিবাহ কোনোপাও পাইছে তারপর আর সতী সন্তান কোনোপাও পাইছে আর চাকরি বিষয় পাইছে বেমারক আনিও ভাল পাইছে একদম মানে আমার মন্দির ভাগর কথা মানে কলে অন্ত নপরে মানে। নমস্কার প্রিয় দর্শক, মই পুরো আপনাদের সকলকে স্বাগত জানাইছো। আর বর্তমান সময়ে বহু চর্চিত একটা শিবসাগরের নাজিরক অবস্থিত মন্দির ভাগর নাম হয়েছে অগ্নিনাম শিবসাগর। আর শেহতীয়া আপনাদের নিশ্চয় দেখবলে পাইছে বহু বিতর্ক চলি আছে মন্দির ভাগক লৈ, সংবাদ মাধ্যমকো ইয়ার চর্চা আপনাদের দেখিছে, কিন্তু মই বিতর্কের মাজলে নাযাও। আজি দিনটো মই যেহেতু অগ্নিনাম শিবমন্দিরের উপস্থিত আছো, ভক্তসকলৰ সৈতে ভাইটি ডিব্ৰুগড় মন্দির ভাগটো বহুত বছৰৰ পৰা শুনি আছো, মোৰ মাহঁত আহিছে আগতে, কিন্তু মই আহি মাহিনকে মানে আহিবলৈ হোৱা নাই। আৰু এবাৰ মোক মানে আনিলে শিৱবাবে, এতিয়া আনিলে আৰু আৰু ভাল লাগে। মন্দির ভাগৰ কথা বহুত শুনি আছো, তাৰ মাজে মাজে বিতৰ্কও আছে, কিন্তু বিতৰ্কৰ মাজতে কিন্তু ভক্তগণৰ যিটো বিশ্বাস, বিশ্বাসৰ আধাৰতে আচলতে ইমান ভক্তৰ সমাগম হৈছে। আমি ৰাতিপুৱা আহিলোঁ, দৰ্শন কৰিলোঁ, ভক্তৰ কিন্তু লানি নিচিঙা আচলতে ভিৰ, আৰু এই ভিৰ আচলতে সমাপ্তি কেতিয়াও নহয়। আৰু এই ভক্তসকল উঠে যে বিশ্বাস যাৰ ভগৱানৰ ওপৰত আছে, ঈশ্বৰৰ ওপৰত আছে, তেওঁলোক আহি পৰিল। আৰু মন্দিৰ এভাগ যিহেতু তেওঁলোকে কৰিছে, মন্দিৰ ভাগত আচলতে বিতৰ্ক কৰাটো উচিত নহয়, সকলোৰেতো বিশ্বাসৰ ওপৰত, কাৰণ কোনোবাই বিশ্বাস কৰিছে আহিছে, আৰু কোনোবাই বিশ্বাস নকৰে তেওঁলোক নাহে। গতিকে ইয়াক লৈ মই অসমৰ ৰাইজক আপোনালোকৰ যোগেদি ক'ব বিচাৰোঁ যে বিতৰ্ক নকৰিব, কাৰণ সকলোৰে বিশ্বাসক আচলতে আঘাত কৰাৰ নিচিনা হয়, কাৰণ শিৱ বাবা সকলোতে আছে, আমি সকলোতে বিচাৰি পাওঁ। গতিকে ইয়াকো তেওঁলোকে মন্দিৰ ভাগক অগ্নিনাম বাবা বুলি তেওঁলোকে আৰাধনা কৰিছে, গতিকে ইয়াতো বাবা আছে, বাবাক সকলোতে আমি বিচাৰি পাওঁ, কৈলাশৰ পৰা আপোনাৰ ইয়াতো পাওঁ। কিমান গৰাকী মানুহ আহিছে? 30 গৰাকী। মন্দিৰ ভাগৰ বিষয়ে কি ক'ব? আপোনালোক গোটেই কেইগৰাকী আপোনাৰ চাংচাৰীৰ পৰা আহিছে? মাজুলীৰ পৰা। প্ৰথম আহিছে নে কি ক'বা মন্দিৰ ভাগৰ বিষয়ে? কেতিয়া গম পালা? মানে আজি গম পোৱা ছমাহমান হৈছে। আজি প্ৰথম আহিছে? আৰু কোন কোন আহিছে মাজুলীৰ পৰা? অকলে অকলে আহিছে, অহাৰ কথা ভাবি আছে, আৰু মানে ছমাহ কথাও ভাবি আছে কেতিয়া যাব পাৰোঁ। আজি বাইদেউ ক'ৰ পৰা আহিছে? ক'ৰ পৰা আহিছে? নাজিৰা। আপুনি পাইছে আৰু আগৰ পৰাই? মন্দিৰ ভাগৰ বিষয়ে কেতিয়া গম পালে আপুনি? কেতিয়া গম পাইছে? এবছৰ হ'ল। তেতিয়াৰ পৰা আপোনালোকে চাই থাকে আৰু? আজি প্ৰথম আহিছে? আপুনি চাগে হয়তো আগত আহিছে। মন্দিৰ ভাগৰ বিষয়ে কি ক'ব কওকচোন? আৰু এতিয়া বহুত বেলেগ কিবা কিবি কথা ওলাই আছে, কিন্তু মানে মানুহৰ মনৰ ভক্তিৰ কথা আৰু ভগৱানৰ পৰা ভক্তি ৰাখিলে, বাবাৰ পৰা ভক্তি ৰাখিলে যিখিনি ভাবে আৰু এইখিনিয়ে, আৰু আস্থাটোৱে মেইন, বাকীটো বেলেগে ক'বই। এইখিনিয়ে বাবাক দৰ্শন কৰিব আহিছোঁ আৰু, তেনেকৈ ভাল লাগে আৰু, ভগৱান বুলি ক'লে এটা বিশ্বাস মনত, কেতিয়া গম পালে মন্দিৰ?
আপুনি ডিব্ৰুগড় প্ৰথম আহিছে কেতিয়া গম পালে মন্দিৰ ভাগ কি ক'ব মন্দিৰ ভাগ যথেষ্ট ভাল লাগিছে আহি ভাল লাগিছে আৰু ডিচিপ্লিনত হৈছে বস্তুবিলাক ওদালগুৰিৰ পৰা কিমান আহিছে ওদালগুৰিৰ পৰা আমি ফেমিলি মাহত আহিছে কেতিয়া গম পালে কেতিয়া মন্দিৰ ভাগৰ বিষয়ে কেতিয়া গম পালে কম ছমাহমান হ'ল ছমাহ গম পোৱা ফেচবুকৰ জৰিয়তে গম পালোঁ হয় প্ৰথম আহিছে নে আজি কি ক'ব মন্দিৰ ভাগৰ বিষয়ে ভাল লাগে আস্থা আছে দেই সেইকাৰণে আহি মানে সকলো পাইছোঁ ভালো লাগে আহি আৰু সদায়তো আগতে অনলাইনতে দেখি থাকোঁ সেই দেখি দেখিয়ে এটা আস্থা আহি গৈছে তাৰপৰা ভগৱানে তেওঁ আনিলে আৰু দুবাৰ এতিয়ালৈকে আহিব পাৰিলোঁ প্ৰিয় দৰ্শক আপোনালোকক এইদৰে অগ্নিদেৱ শিৱ মন্দিৰ প্ৰাংগণৰ পৰা কিছু দৃশ্যাংশ আজিৰ দিনটো দেখুৱাৰ চেষ্টা কৰিলোঁ আৰু এই মন্দিৰত প্ৰতিদিনেই বুধবাৰ আৰু শনিবাৰে বাদ দি বাকী আটাইকেইদিন ভক্তৰ লানি নিচিগা সোঁত দেখিবলৈ পোৱা যায় আজিৰ দিনটোতো তাৰ ব্যতিক্ৰম নহয় হাজাৰ হাজাৰ ভক্ত ইয়াতে সমাগম হয় আপোনালোকক আজিৰ দিনটোৰ কিছু দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিলোঁ লগতে ভক্তসকলৰ অনুভৱ তেওঁলোকৰ মই জনাৰ চেষ্টা কৰিলোঁ আৰু বহুতৰ বাবে এতিয়া এই মন্দিৰ ভাগ বিশ্বাস আৰু আস্থাৰ স্থলী হৈ পৰিছে আৰু যিহেতু বিতৰ্ক চলি আছে মই বিতৰ্কৰ মাজলৈ আজিৰ দিনটোত যোৱা নাই আপোনালোকক আজিৰ দিনটোৰ সামগ্ৰিক পৰিৱেশ দেখুওৱাৰ চেষ্টা কৰিলোঁ আৰু মই অংকুৰে আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ ধন্যবাদ।